Namaskar, welcome to Assamese Kitchen. Today I am going to show you the Chandrakala, ba Gujia, Zina Mediok. Aru, teni khawas banana bolle. Sanson hoga, ami kani ka banana lo. Jodi video to bhal lagye, like kori bo, share kori bo, comment kori bo, aru amar channel to subscribe kori bo. Tada video bol gom pai rakhe. Aakshan sa ami kani ka banana lo. গরম গরম চাহ একাপর লগত চন্দ্রকলা এটা লই খোয়ার মজাই বেলেগ নহয়নে চাহ আর চন্দ্রকলার কম্বিনেশনটোর কথা ভাবিয়ে মজা লেগে গেছে নহয়নে আমি সকলোয়ে চন্দ্রকলা খাইছো আর বনাবলেও তেনে সহজ আমি কেনেকৈ বনালো দেখাও হোক ইয়ার বাবে আমি লৈছো এক কাপ ময়দা এক কাপ রুকি লওয়া নারিকলর গুড়ি আধা কাপ সুজি আধা কাপতকৈ অলপমান বেশি চেনি চারি পাঁচটা ইলাচির পাউডার অলপমান নিমখ আৰু ময়দাখিনি মঠিবলৈ লাগিব পানী আৰু এই গুটেখিনি ফ্রাই কৰিবলৈ লাগিব অলপমান হৰকৈ ৰিফাইন্ড অইল প্ৰথমতে আমি ফিলিংখিনি তৈয়াৰ কৰি লম ইয়াৰ বাবে আমি কেৰাহী এখন অলপমান গৰম হবলৈ দিছো আৰু সুজিখিনি আমি তেনেকৈতে ঢালি দিছো সুজিখিনি আমি লো টু মিডিয়াম ফ্লেমত 1 মিনিটমান ভাজিম সুজিখিনিত আমি ইলাচি পাউডারখিনি যোগ কৰি দিছো তাৰ পিছত আমি ইয়া নারিকলৰ গুড়িখিনি যোগ কৰি দিছো নারিকলৰ গুড়িখিনিও আমি লো টু মিডিয়াম ফ্লেমত 4-5 মিনিটমান ভাজিম একেৰাহে আপুনি লৰাই থাকিব লাগিব তাৰ পিছত আমি ইয়াত চেনিখিনি যোগ কৰি দিম আৰু ভালদৰে মিহলি কৰি গেছ ষ্টভটো বন্ধ কৰি দিম ফিলিংখিনি তৈয়াৰ হৈ গ'ল এখিনি আমি বেলেগকৈ ঠাণ্ডা হ'বলৈ ৰাখি দিম এতিয়া আমি ময়দাখিনি মঠি ল'ম ইয়াৰ বাবে প্ৰথমে আমি ইয়াত 1 টেবুল স্পুন ৰিফাইণ্ড অইল যোগ কৰি দিম তাৰ পিছত এই গুটেখিনি হাতেৰে মুহাৰি মুহাৰি ভালদৰে মিহলি কৰি পেলাম এনেকৈ দেখিছেনে ময়দাখিনিত মই সামান্য নিমখো যোগ কৰিছোঁ নিমখ যোগ কৰাৰ ভিডিঅ'টো মই লোৱা নহ'ল এতিয়া অলপ অলপকৈ পানী যোগ কৰি আমি ময়দাখিনি মঠি পেলাম মই ইয়াত ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ আপুনি যদি গৰম পানীৰে মঠে তেনেহ'লে গৰম পানীৰে মঠিব পাৰে ময়দাখিনি আপুনি 5 মিনিটমান ভালদৰে মঠিব লাগিব ৰুটি বনাবলৈ আপুনি ময়দা যেনেকৈ মঠে তেনেকৈ আপুনি মঠিব লাগিব ময়দাখিনি আমাৰ মঠি হৈ গ'ল এতিয়া আমি এইখিনিৰ পৰা লুচি বনাবলৈ যিমানটো চাইজত ময়দাৰ লাডু বনাওঁ সিমানটো চাইজত আপুনি সৰু সৰুকৈ লাডু বনাই পেলাব এয়া দেখিছেনে এই গোটেই লাডুকেইটা আমি চন্দ্ৰকলা বনাবলৈ তৈয়াৰ হৈ গৈছে আপুনি এতিয়া এটা এটাকৈ লুচিখনৰ জোখত বেলি পেলাব বেলি হোৱাৰ পিছত এইখন আপুনি এতিয়া হাতৰ তলুৱাত লৈ ল'ব আৰু আঙুলি এটা পানীত ডুবাই ল'ব আৰু ছাইডত এনেদৰে পানী অলপ অলপকৈ লগাই দিব পানী লগাই ল'লে মুখখন ভালদৰে বন্ধ হৈ যায় আৰু অকণমানো ক'তো ফাঁক থাকি নাযায় তাৰপিছত আপুনি ইয়াত বনাই থোৱা ফিলিং অলপমান লৈ ল'ব ফিলিংখিনি আপুনি কম বেছি ল'ব পাৰে নিজৰ পচন্দ অনুসৰি
আপুনি এতিয়া ভালদৰে ভিডিওটো দেখুৱাৰ ধৰণে মুখনিখন বন্ধ কৰি পেলাব তাৰ পিছত এটা সুন্দৰ ডিজাইন দিবলৈ যত্ন কৰিব আমি কেনেকৈ বনাইছো চাওক নহলে বজাৰত চন্দ্ৰকলা বনাবলৈ এটা শেপ কিনিবলৈ পায় সেই শেপটোও আপুনি ইউজ কৰিব পাৰে আপোনালোকৰ সুবিধাৰ বাবে মই আৰু এটা বনাই দেখাইছোঁ এনেকৈ পানী লগাই ল'ব তাৰপিছত ফিলিংখিনি ভৰাই মুখনিখন বন্ধ কৰি দিব চাব যাতে অলপো ফাঁক থাকি নাযায় ফাঁক থাকিলে ফ্ৰাই কৰাৰ সময়ত ভিতৰলৈ তেল সোমাই যায় এতিয়ালৈকে বাৰু আপোনালোকৰ এই ভিডিঅ'টো চাই কেনেকুৱা লাগিছে যদি ভাল লাগিছে তেনেহ'লে লাইক এটা কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেকৈ আপুনি গোটেইকেইটা বনাই পেলাব এতিয়া আমি গোটেইখিনি ফ্ৰাই কৰিবলৈ ওলাইছোঁ ফ্ৰাই কৰিবৰ বাবে কেৰাহী এখনত অলপমান তেল সৰহকৈ ল'ব তেল গৰম হওঁতে জুই ফ্লেমটো মিডিয়াম কৰি দিব আৰু এটা এটাকৈ চন্দ্ৰকলা তাত যোগ কৰি দিব তাৰপিছত ল'টো মিডিয়াম ফ্লেমতে আপুনি এইখিনি ফ্ৰাই কৰি থাকিব লাগিব চন্দ্ৰকলাকেইটা আপুনি লুটিয়াই থাকিব যাতে চাৰিওফালৰ পৰা ভালদৰে সিজি যায় একেৰাহে আপুনি লৰাই থাকিব লাগিব দহ বাৰ মিনিটমান ল' টু মিডিয়াম ফ্লেমত ফ্ৰাই কৰাৰ পিছত চন্দ্ৰকলাকেইটাৰ ৰং সলনি হ'ব আৰু ৰঙচুৱা পৰিব এয়া দেখিছেনে ৰং সলনি হৈ আহিছে আমাৰ চন্দ্ৰকলাকেইটা তৈয়াৰ হৈ গৈছে আমি এতিয়া গেছৰ ষ্ট'ভটো বন্ধ কৰি দিম এতিয়া একাপ গৰম চাহৰ লগত চন্দ্ৰকলাকেইটা পৰিৱেশন কৰক যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰিব লগতে বেল আইকনটোও দবাই দিব তেতিয়া আমি যদি নতুন ৰেচিপি আপলোড কৰোঁ আপোনালোকে গম পাই থাকিব অতি সোনকালে পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' ৰেচিপি লৈ তেতিয়ালৈকে বাই বাই